ঠিকে থাকি তারপর নৃত্য নাটিকা আরম্ভ। নমস্কার প্রিয় দর্শক, ফেশনতর আবেলির লাইভলে মই মীনাক্ষী বৰা পুনৰবাৰ সকলোকে জনাইছো স্বাগতম। যিসকল আছে সাউন্ড পোহৰ সকলো ঠিকে আছে নে নাই জনাব, মোক ভালকৈ দেখি আছেনে, আৰু মই কৈ থকা কথাবোৰ আপোনালোকে শুনি আছে নে নাই জনাব। আজি একেবাৰে নেট নতুন লৈ পেলাই আহিছো লাইভত, গতিকে ক্লিয়ারকে আছে নে নাই আপোনালোকে জনোৱাটো বহুত জরুরি আমার বাবে, গতিকে আপনাদের জানাব একদম ফটফটিয়াকে দেখি আছে নাই, ক্রিস্টাল ক্লিয়ার হয়ে আছে নাই জানাব। আচ্ছা হিমাশ্রী রাজবংশী, হাই বা গুড ইভিনিং, গুড ইভিনিং হিমাশ্রী। শেয়ার করব সকলে, যেহেতু সোমবার শেয়ারিং কম্পিটিশন আরম্ভ হয়েছে সকলে শেয়ার করব, শেয়ার করে স্ক্রিনশট আমাদের পাঠাব, 100টা শেয়ার করব, 50টা কমেন্ট করব, করে আমাদের পাঠাব। যেহেতু এতিয়া পূজালেকে আমি পিওর পাটর বাম্পার সেল দি আছে, গতিকে সকলে লাইভটা পাব লাগে বলে মই ভাবো। হাই বা, আপনার বহুত ধুনিয়া লাগিছে, আচ্ছা ধন্যবাদ, বহুত বহুত ধন্যবাদ, আচরিত হয়ে গেছে আজি, মই কেনবা কেনবা দেখি আছো আজি, সাফাকে দেখিছো বা সুমিনাথ ধন্যবাদ, মীনাক্ষী পরাগ হাই বা, হাই গীতালী বরা তামুলী, শুভ সন্ধ্যা, হাই ঠিকই আছে বলে কেছে ধন্যবাদ, পূরবী হাই বা, হাই দীপ্তিয়ে লিখেছে গুড ইভিনিং, সুমিনাথে বহুত মরম পঠায়, চারিটা মরম পঠাইছে তোমালে, পাঁচটা মরম, সাইদামণিয়া লিখিছে হাই বা ভালনে আপনার, অ ভালে আছো, প্রিয়া রায় লিখিছে ক্লিয়ার আছে বা ধন্যবাদ, মরম লাগিছে খুড়ি, ববিতা হেন্দিক ধন্যবাদ, কি খবর বা, মই ভালে আছো, আজি ভালকে আহিছে খুড়ি ধন্যবাদ। হাই মোৰ ইয়াত নটিফিকেশ্যন আহিছে, আচ্ছা আজিহে মোৰ নটিফিকেশ্যন আহিছে, আচ্ছা নতুন নেট কাৰণে বোধহয় নটিফিকেশ্যন আহিছে, চাওক। পিয়ৰ পাটৰ জোৰাৰে প্ৰথমতে আৰম্ভ কৰিছোঁ, যিহেতু এইটো ভিডিঅ' ইউটিউবত যাবগৈ, আৰু ইউটিউবত যিসকলে চায় তেওঁলোকে প্ৰথমখিনি চায় পিছৰখিনি নাচায়, পিছত পাটৰ কাপোৰ দেখুৱাব বুলি কৈ থাকে, সেইকাৰণে মই প্ৰথমতে পাটৰ কাপোৰ আৰম্ভ কৰিছোঁ, চাওক। এনেকৈ কলকা এটা এটা থাকিব, কিং কাপ এটা এটা থাকিব, চিলভাৰ গুণা কালাৰটো আছে, ঘি কালাৰ অকণমান কাঢ়া হ'ব, মানে কালাৰটো ঠিক মই বৰ্ণনাটো কৰিব পৰা নাই, একদম লাইট য়েল্ল, লাইট য়েল্ল, ঘি কালাৰতকৈ ডাঠ হ'ব, পিয়ৰ নুনি দেখুৱাবচোন বা, পিয়ৰ নুনি উলিয়াইছোঁ দেখুৱাম, চাওক ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব হোৱাটছআপ কৰিবৰ কাৰণে, এইখন আহিব চাদৰখন ৰেডি টু ৱেৰ হৈ আছে, চাওক চিলাই মেলি থোৱা আছে, মাত্ৰ আপোনালোকে ব্লাউজটো চিলাই পেলাই পিন্ধিব পাৰিব, আপুনি পিন্ধা কাপোৰযোৰ ভাল লাগিছে, পুৰণি কাপোৰ এযোৰ, ব্লাউজটো এতিয়া 20 টাইট ব্লাউজটো নাতে, বেলেগ ব্লাউজৰ লগত পিন্ধি আহিছোঁ, বহুত পুৰণি কাপোৰ। খুৰী হাই পাৰমিতা, বহুত দিনৰ পিছত দেখিছোঁ, হাই গুড ইভিনিং, বৰ ধুনীয়া লাগিছে তোমাক ধন্যবাদ, বহুত বহুত ধন্যবাদ, শ্বেয়াৰ কৰি দিলোঁ বা বুলি কৈছে ধন্যবাদ, চাওক পিয়ৰ পাটৰ চিলভাৰ গুণা যোৰা কালাৰটো এইটো, এতিয়া কিন্তু আপোনালোকে যেতিয়া বুকিং কৰিব পে'মেণ্টটো পটাপট কৰিব চেষ্টা কৰিব, বুক কৰি থৈ দিলে কিন্তু পিছত যিগৰাকীয়ে আগত পে'মেণ্ট কৰে কাপোৰযোৰ আমি তেওঁকে দিব লগা হয়, আৰু এইটো চাওক ইমান মস্ত ব্লাউজ, চাওক ইমান মস্ত ব্লাউজ, এইটো আহিব হাতৰ ডিজাইনটো ভাল লাগিলে, এইটো যোৰা স্ক্ৰীনশ্বট ল'ব হোৱাটছআপ কৰিব, চিল্ক মাৰ্ক থকা পিয়ৰ পাটৰ যোৰা ৰেডি টু ৱেৰ, আৰু এইটো পাব আপোনালোকে 9500 স্ক্ৰীনশ্বট ল'ব হোৱাটছআপ কৰিব 9500, গোটেইখিনি আমাৰ ধুনীয়াকৈ দি থোৱা আছে, চাওক পিন কৰি দিয়া আছে, বুকিং নাম্বাৰ দিয়া আছে, স্ক্ৰীনশ্বট নাম্বাৰ দিয়া আছে, স্ক্রিনশট যে নাম্বার দিব সেই নাম্বার দিয়া আছে, বুকিং নাম্বার দিয়া আছে, গতিকে বুকিং নাম্বার কোনো শেয়ারিং কম্পিটিশনক লৈ পেলাই মেসেজ নপরব, ঠিক আছে। যোৰাটো দেখা পালে না আপনাদের, এটো কিন্তু ফটোশ্যুট হয়েছে এনেকা একটা যোৰাৰ যে মডেলে পিন্ধি আছে, আপনাদের বহুতে কুয়ারি করেছিল, সেমিনুনি দেখাব, সেমিনুনি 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 মানে নুনি কটন ন, আছে মই দেখাই দিম, এইটো সব এস কালারত আছে, গোল্ডেন গুণা মাজত রেড মিনা থাকিব, আসলের ডিজাইনটা থাকিব, এনেকে ভাল লাগিলে এটো যোৰাও স্ক্রিনশট এটা লৈ রাখব, হোৱাটছআপ কৰিবলৈ রেডি টু ওয়ার হৈ আছে, পিয়র পাটৰ যোৰা বহুত বেছি স্ট্যান্ডার্ড হয় কালারটো, ডিজাইনও ধুনীয়া, ফটফটিয়াকে দেখি আছে না, মাঝে মাঝে জনাই যাব কমেন্টো, তেতিয়া বাঢ়ি যাব আপোনালোকে সেটোকে কৈ কৈ যাবচোন বা ভালকে দেখিছো ভালকে দেখিছো, তেতিয়া আপোনালোকৰ কমেন্টো বাঢ়ি যাব, সব এখন আছে মেখেলা গাত লৈ থকাখন চাদৰ আহিব, আহল বহল শকত এখন মহিলালে ধুনীয়াকে হৈ যাব, এখন হৈছে মেখেলা, তাৰপিছতে এইটো থাকিব ব্লাউজৰ পিচটো, এইটো থাকিব ব্লাউজৰ পিচটো একদম আহল বহল, চাওক এইটো যোৰা আপোনালোকে ল'ব পাৰিব মাত্ৰ 7500 ৰেডি টু ৱেৰ,
पियोर पटर जोरा सिल्क मार्क थका 7500 रेडी टू वेयर ভাল লাগিছে নেটটো ভাল হৈ আছে যে আজি ভাল লাগিছে মই 20 তারিখে অর্ডার কৰিছিল কেতিয়া আহিব বা দীপ্তি দাস মুখস্থ নাই আপুনি হোয়াটসঅ্যাপ কৰিব চেক কৰি দিব হ'ব লিপি বৰুৱা দেখিছে বুলি কৈছে ধন্যবাদ আপুনি হোয়াটসঅ্যাপ কৰিব চাই দিব ধুনিয়াকে সব ক্লিয়ার আছে বুলি কৈছে ধন্যবাদ এটো এটা আছে গ্রিন কালার পাড়ি আসলটো থাকিব গ্রিন কালার গুটে গাটো এনেকে ক্রিম কালার কিংখাপ কিংখাপ ডিজাইন মাঝে মাঝে সৰু সৰু বুটা থাকিব এখন আহিব আপোনাৰ সাদৰখন চাও এখন আহিব সাদৰখন তাৰ পিছত এখন আহিব আপোনাৰ মেখেলাখন এখন আহিব মেখেলাখন যদি আপোনাৰ ভাল লগা বা পছন্দৰ ভিতৰত পৰে তেতিয়াহে স্ক্রিনশট লৈ হোৱাটছআপ কৰিব 6500 স্ক্রিনশট লব হোৱাটছআপ কৰিব 6500 ক্রিম কালার আছে কাপড় জোড়া মেখেলার তলর ঘাইটো আহিব গ্রিন কালার পাড়ি কেটা আহিব গ্রিন কালার আসলটো আহিব গ্রিন কালার ব্লাউজটো আহিব গ্রিন কালার ঠিক আছে স্ক্রিনশট লৈ আহিব রাখি দিছো এটো জোড়া ইয়া পিছৰ জোড়াটো দেখাই দিছো ধন্যবাদ বহুত বহুত ধন্যবাদ মেরুন কালার খুব ধুনিয়া কপার গুণা আর সিলভার গুণার কাম করা খুবই বেশি ধুনিয়া এটো মেরুন কালার নে ওয়াইন কালার আসলতে যেটো ক্যামেরা দেখিছে সেম টু সেম হেতু কালার পাব রেডি টু ওয়্যার হয়ে আছে এখন আছে সাদরখন এখন থাকিব মেখেলাখন তারপর এটো পাব আপনাদের ব্লাউজর পিসটো রেডি টু ওয়্যার 7500 রেডি টু ওয়্যার 7500 এটো হিব আপনার ব্লাউজর পিসটো সিলাই মেলি থোৱা আছে 7500 ঠিক আছে সিলাই মেলি থোৱা আছে 7500 রাখি দিছো শেয়ার করে দিল বাইদেউ ধন্যবাদ বহুত বহুত ধন্যবাদ কি জ্যোৎস্না লিখিছে জিলমিল করেছে সকলে জিলমিল জিলমিল দেখি আছে নাকি বারো সব আজি জিলমিল করলেও কই থাক মো জিলমিলাই থাকে মাঝে রীনা দাস নাইস কালেকশন ধন্যবাদ জলিয়ে লিখিছে এজো মোৰ বৰ ভাল লাগিছে ধন্যবাদ বিউটিফুল কালেকশন ধন্যবাদ মিক্সটস দেখুৱাব মিক্সটস স্টক নাই বাইদেউ পাটৰ ৰিহা চাদৰ বগা আছে এইটো এটা আছে কালাৰ চাওক মুগা কালাৰত আছে কপাৰ গুণাৰ কাম কৰা আচলৰ ডিজাইন থাকিব এনেকৈ তাৰপিছত বুটাবোৰ দেখিছে ইমান ধুনীয়া হয় এটা চিলভাৰ এটা গোল্ডেন এনেকৈ বুটা থাকিব গোটেই গাতে বহুত মৰম লগা এই কাপোৰযোৰ ৰেডি টু ৱেৰ আছে 7500 ল'ব পাৰিব বহুত বেছি ষ্টেণ্ডাৰ্ড হয় কাপোৰযোৰ পৰস্মিতা কাকতি ধুনু জিলমিল নাই দেখা জিলমিল আচ্ছা মই কৈছোঁ না আজি জিলমিলাই থাকিলেও ময়ো জিলমিলাই থাকিম ক্লিয়াৰ আছে বা ধন্যবাদ বহুত বহুত ধন্যবাদ চাওক এখন আছে মেখেলাখন আচ্ছা চাওক এখন আছে মেখেলাখন এনেকৈ ওপৰলৈকে বুটা বুটা থাকিব তাৰপিছত ইয়াৰে মই ব্লাউজৰ পিচটো দেখুৱাই দিছোঁ ব্ৰকেট থকা দেখুৱাব আচ্ছা এইটো হৈছে ব্লাউজৰ পিচটো যদি আপোনাৰ ভাল লগা বা পচন্দৰ ভিতৰত পৰে 7500 এইটো যোৰা ল'ব পাৰিব ঠিক আছে 7500 নিজেও চাব অকণমান শ্বেয়াৰো কৰি দিব সকলোৱে তেনেকৈ আশা কৰিছোঁ চাওক এইটো এটা আছে ৰেড কালাৰত ৰেড কালাৰত এইটো যোৱাকালি দেখুৱাইছিলোঁ নেকি কিন্তু ভালকৈ ধৰিব নোৱাৰিলে চাগে আকৌ চাব খুজিছে দেখুৱাই দিছোঁ ৰেড কালাৰত আছে মাজত এনেকৈ বুটা থাকিব বহুত বেছি মৰম লগা এইটো যোৰা আপোনালোকে ল'ব পাৰিব 6000 6000 টকা ৰেডি টু ৱেৰ আছে 6000 টকা চিল্ক মাৰ্ক থকা পিয়ৰ পাটৰ যোৰা দাম মনত ৰাখি ল'ব মেটেৰিয়েল মনত ৰাখি ল'ব পিয়ৰ পাটৰ চিল্ক মাৰ্ক থকা এখন হৈছে মেখেলা গাত লগাই থকাখন চাদৰ এইটো আহিব আপোনাৰ ব্লাউজৰ পিচটো ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপত চিম্পুল গুণাফুলৰ পাটৰ কাপোৰ এযোৰ দেখাবচোন আচ্ছা দেখুৱাই দিম বাইদেউ ঠিক আছে ৰাখি দিছোঁ তাৰ পিছৰ যোৰাটো দেখুৱাই দিছোঁ এখন আছে চাদৰখন চাদৰখন থাকিব কেঁচা মুগাত এখন থাকিব আপোনাৰ চাদৰখন চাওক কেঁচা মুগাত আচলটো থাকিব পাটত তাৰপিছত ইয়াৰে এখন থাকিব আহল বহল দীঘল মেখেলা মোচৰৰ পৰা এবাৰ দেখুৱাই দিছোঁ এখন আহিব আপোনাৰ মেখেলাখন এখন আহিব আপোনাৰ চাদৰখন তাৰপিছত ইয়াৰে এইটো থাকিব ব্লাউজৰ পিচটো এইটো থাকিব ব্লাউজৰ পিচটো এই যোৰাটো ল'ব পাৰিব মাত্ৰ 4500 স্ক্ৰীনশ্বট লওক হোৱাটছআপ কৰক 4500 মাত্ৰ 4500 মাত্ৰ চাদৰখন থাকিব কেঁচা মুগা মেখেলাখন থাকিব পাটত ব্লাউজটো থাকিব পাটত এতিয়া দেখুৱাই দিছোঁ এইটো এটা 6000 আছে 6000 দেখুৱাই দিছোঁ য়েল্ল' কালাৰত আছে
গোল্ডেন এটা সিলভার এটা বুটা থাকিব গুটে গাতে এনেকে গোল্ডেন আর সিলভার বুটা থাকিব এখন হিব আপনার চাদরখন চাও এখন হিব চাদরখন এখন থাকিব মেখেলাখন যদি আপনার ভাল লাগে বা পছন্দর ভিতর পড়ে ইয়েলো কালার এই ধুনিয়া জোড়াটো লব পাইব চাও ইয়েলো কালার এই ধুনিয়া জোড়াটো লব পাইব ঠিক আছে রেডি টু ওয়ার হয়ে আছে সিলাই মেলি থা আছে মাত্র আপনাদের ব্লাউজটো সিলাব আর কাপড়টো পিঁধিব ঠিক আছে রাখি দিছো তা পিছর জোড়াটো মই দেখাই দিছো এটা চাও কপার গুণাত কাম করা পিঙ্ক কালারের একটা জোড়া আছে কপার গুণাত কাম করা ডাঠ পিঙ্ক কালারের জোড়া রেডি টু ওয়ার হয়ে আছে লব পাইব 6500 রেডি টু ওয়ার হয়ে আছে 6500 এখন আছে চাদরখন এখন থাকিব মেখেলাখন চাও এখন থাকিব মেখেলাখন তারপিছতে থাকিব এইটো ব্লাউজৰ পিস্তো ধুনীয়াকৈ স্ক্রিনশ্বট লব হোৱাটছআপ কৰিব এইটো আছে ব্লাউজৰ পিস্তো দেখুৱাই থাকোঁতে এনেকৈ স্ক্রিনশ্বটটো লৈ ৰাখো হোৱাটছআপ কৰিব পাৰি ঠিক আছে এইটো ৰাখি দিলোঁ তাৰপিছৰ জোৰাটো মই দেখুৱাই দিছোঁ 6500 ৰেডি টু ৱেৰ হৈ আছে ধন্যবাদ বহুত বহুত ধন্যবাদ পিংক কালাৰৰ এইটো এটা আছে ৰেডি টু ৱেৰ হৈ আছে 5500 ৰেডি টু ৱেৰ হৈ আছে 5500 আনবক্সিং ভিডিঅ' মাছ বিয়ে যেতিয়া আপোনালোকে কাপোৰযোৰ খুলিব পেকেটতটো খুলিব তেতিয়া ধুনীয়াকৈ কেমেৰাৰ আগত ভিডিঅ' কৰিব এখন আছে মেখেলা এইটো আছে ব্লাউজৰ পিচটো দেখুৱাই থাকোঁতে এনেকৈ ফটোখন লৈ ৰাখক হোৱাটছআপ কৰিবৰ কাৰণে চাওক আপোনাৰ কাপোৰযোৰ কিমান হ'ব অঁ সেইটো মই কওঁ একদম পাহৰিলোঁ মনত নাই একে বিটিছৰ দিনৰ কাপোৰ এইটো হৈছে ব্লাউজৰ পিচটো ধুনীয়াকৈ স্ক্ৰীনশ্বট লৈ ৰাখক হোৱাটছআপ কৰিবৰ কাৰণে ৰাখি দিছোঁ ঠিক আছে এতিয়া দেখুৱাই দিছোঁ এটা যোৰা লেভেণ্ডাৰ কালাৰ বিচাৰিছিলে লেভেণ্ডাৰ কালাৰ এটা আছে মই দেখুৱাই দিছোঁ চাওক লেভেণ্ডাৰ কালাৰ 5000 পিংকখিনি আছে সূতা তাৰপিছত পাৰ্পল এইখিনি আছে গুণা খুব ধুনীয়া হয় এইযোৰ কাপোৰো ভাল লাগিলে আপোনালোকে ল'ব পাৰে 5000 মাত্ৰ 5000 ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লওক হোৱাটছআপ কৰিবৰ কাৰণে ছটা থাকিব চাইড পাৰি ইয়াৰে এখন থাকিব মেখেলাখন এখন থাকিব মেখেলাখন এনেকৈ দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বটটো ল'ব হোৱাটছআপ কৰিবৰ কাৰণে এইটো আহিব আপোনাৰ ডাঙৰকৈ ব্লাউজৰ পিচটো 5000 মাত্ৰ পিনাকী ধন্যবাদ বহুত বহুত ধন্যবাদ চাওক এইটো স্ক্ৰীনশ্বট লৈ ৰাখক হোৱাটছআপ কৰিবৰ কাৰণে ৰাখি দিছোঁ এইটো যোৰা এতিয়া দেখুৱাইছোঁ মই অকশ্যনত থকা কাপোৰ যিখিনি আপোনালোকে একেবাৰে কম হৈছে কম দামত কিনিব পাৰিব কিন্তু এইখিনি যিহেতু ৰিটাৰ্ণ পলিচি নাই সেই গতিকে ভালকৈ চাই বুজি কাপোৰযোৰৰ বিষয়ে জানি ল'ব কাৰণ যোৱাকালি একেবাৰে ব্লাৰ আহিছিলে মই সেইকাৰণে কালি একো বুকিং লোৱা নাই আজি যিকেইটা আছে মই দেখুৱাই দিছোঁ চাওক আঁচলৰ ডিজাইনটো থাকিব এনেকৈ গোটেই আঁচলটো এনেকৈ থাকিব তাৰপিছত গোটেই গাত চাওকচোন এনেকৈ এটা এটা ডাঙৰ ডাঙৰ মগৰ মগৰ ডিজাইন থাকিব ডাঙৰ ডাঙৰকৈ গোটেই গাতে এনেকৈ মগৰ মগৰ এটা ডিজাইন থাকিব গোটেই গাত এখন আছে চাদৰখন তাৰপিছত ইয়াৰে ছটা থাকিব চাইড পাৰি বেবী পিংক চাই আছোঁ বাইদেউ যদি আছে মই দেখুৱাই দিম ছটা থাকিব চাইড পাৰি তাৰপিছত এখন থাকিব কাপোৰযোৰাৰ মেখেলাখন এখন থাকিব মেখেলাখন যদি আপোনাৰ ভাল লগা বা পচন্দৰ ভিতৰত পৰিছে এনেকৈ দেখুৱাই থাকোঁতে আপুনি ফটোখন লৈ ৰাখক হোৱাটছআপ কৰিবৰ কাৰণে মাত্ৰ 5000 মাত্ৰ 5000 প্ৰতিটো যোৰাত আপোনালোকে চিল্ক মাৰ্ক পাব এইটো হৈছে ব্লাউজৰ পিচটো মাত্ৰ 5000 মাত্ৰ 5000 এনেকৈ মগৰ মগৰ ডিজাইন থাকিব মই পিন্ধাযোৰ টচৰ নহয় বাইদেউ ঠিক আছে মাত্ৰ 5000 গোটেই গাতে এনেকৈ মগৰ মগৰ ডিজাইন থাকিব ঠিক আছে প্ৰথমযোৰ মই ৰাখিলোঁ এতিয়া মই দ্বিতীয়যোৰ দেখুৱাই দিছোঁ পিংকত আছে চাওক পিংকত আছে পিংক কালাৰত আছে এইটো যোৰা আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব হোৱাটছআপ কৰিবৰ কাৰণে মাত্ৰ 7000 মাত্ৰ 7000 এইখন আহিব আপোনাৰ চাদৰখন মাজৰ ডিজাইনটো চাওক ইমান বেছি মৰম লগা হয় মাত্ৰ 7000 এইখন আহিব চাদৰখন ছটা থাকিব এইযোৰৰ চাইড পাৰি চাওক গুণা ফুলৰ মই দেখুৱাই দিম যদি ইয়াতে আছে মই নিশ্চয়কৈ দেখুৱাম চাওক ছটা থাকিব চাইড পাৰি তাৰপিছত এইখন হৈছে মেখেলাখন মেখেলা এক পাত্ৰ দেখাইছে ন
এখন আছে মেখেলাখন তারপর এই পাব ব্লাউজর পিসটো ভাল লাগিলে স্ক্রিনশট লোক হোয়াটসঅ্যাপ করব কারণে ভাল লাগিলে স্ক্রিনশট লো রাখব হোয়াটসঅ্যাপ করব কারণে ঠিক আছে এই কাপড়জোর অপশন দিয়ার কারণ এটাই ইয়ার মেখেলাখন দেখুন সব দুভাগ হয়ে আছে মেখেলাখন মানে মেখেলাখন এনেকে জয়েন্টকে থাকে ন ইয়াতে কাটি দিছে সেইকাৰণে এই কাপড়জোর অপশন দিয়া আছে বাকি কোটটো একো প্রবলেম নাই সিলাই দিলে রেডিটো উড়া হয়ে গেলে ঠিক হয়ে যাব তাকে এনেকে যেহেতু এনেকে ভাঁজ করা থাকে এই ভাঁজটা এনেও সিলাতে কাটে সেটা আগতীয়াকে কাটি দিছে ঠিক আছে এটু রাখি দিল এটু এটা দেখাইছো রেড কালার আছে রেড কালারত এনেকে ডিজাইনটো থাকিব রেড কালারত এনেকে ডিজাইনটো থাকিব ভাল লাগিলে এটু জোড়াও আপনাদের লোক পারে রঙা রং যিসকলে বিচাৰি আছিলে কম দামত এটু জোড়া লোক পারে 4500 4500 ছটা থাকিব সাইড পারি এখন থাকিব চাদরখন দামটো মনত রাখি লব মাত্র 4500 টাকা 100% পিওর পাটৰ জোড়া সিল্ক মার্ক থকা এখন আছে মেখেলাখন 4500 4500 গিফট দিব কারণে আপনার একদম মজা হব এটো হচ্ছে ব্লাউজর পিসটো 4500 পাই আছে পলম নকৰিব বুক করতে পটাপট পটাপটকে বুকিং করে যাব চাচন আজি সৰু সৰুকৈ কিবা মাই কথা এইটো কৈছোঁ হেৰি চাচোন এইটো পিছফালে লগোৱা এটা দে ধন্যবাদ বহুত বহুত ধন্যবাদ আৰু খুলিয়ে থৈলেনো কি হ'ব এইটো আকৌ খুলিব মনটো তাৰ ভাল নহয় নে এইটো এটা আছে চাওক 4500 4500 আগৰ লাইভত 5000 টকাত দিছিলোঁ এতিয়া আৰু 500 টকা কমাই মাত্ৰ আমালৈ 200-300 লাভ ৰাখিছোঁ কাৰণ সেই লাভটো আমাক লাগিবই চাওক ছটা আছে চাইড পাৰি বাৰ্গেনিং গুণ নকৰিব প্ৰতিযোৰ কাপোৰৰ ফিক্স প্ৰাইচ হয় এযোৰ লয় দুযোৰ লয় তিনিযোৰ লয় একেদাম এটকাও কোনো নকমাব বা আপোনাৰ কাপোৰো বহুত ধুনীয়া এযোৰ লোৱা নাই এদিন ল'ব নিশ্চয়কৈ এদিন ল'ব চাওক এখন হৈছে মেখেলাখন চাওক এখন হৈছে মেখেলাখন গাত লৈ থকাখন চাদৰ 4500 4500 ইয়াৰ ব্লাউজৰ পিচ কত এইটো হৈছে ব্লাউজৰ পিচটো এইটো হৈছে ব্লাউজৰ পিচটো 4500 ঠিক আছে এইটো ৰাখিলোঁ এতিয়া দেখুৱাই দিছোঁ য়েল্ল' কালাৰত দেখুৱাই দিছোঁ চাওক য়েল্ল' কালাৰ আঁচলৰ ডিজাইন থাকিব এনেকৈ গোটেই গাতে এনেকৈ বুটা থাকিব চাওক ইমান মৰম লগা এই ডিজাইনটো চাওক এখন আছে চাদৰখন ইয়াৰ মেখেলাখন চাওক এখন আছে মেখেলাখন শ্বেয়াৰ কৰিছে নাই বাৰু কম্পিটিশ্যনত ভাগ ল'বলৈ শ্বেয়াৰ কোনে কোনে কৰিছে কমেণ্ট কৰিব কাৰণ আজি একেবাৰে কাৰো পৰা কমেণ্ট পোৱা নাই চাওক এখন আছে মেখেলা গাত লৈ থকাখন চাদৰ আহিব এনেকৈ গুণাৰ বুটা দিয়া এইটো থাকিব আপোনাৰ ব্লাউজৰ পিচটো যদি আপোনাৰ ভাল লগা বা পচন্দৰ ভিতৰত পৰিছে স্ক্ৰীনশ্বট এটা লৈ ৰাখিব হোৱাটছআপ কৰিবৰ কাৰণে ছটা থাকিব চাইড পাৰি 5000 টকা 5000 মাত্ৰ 5000 যিসকলে ল'ম বুলি ভাবিছে বুকিং পটাপটকৈ কৰিব যিহেতু ষ্টক নাথাকেগৈবোৰ এতিয়া দেখুৱাইছোঁ হোৱাইট কালাৰত এটা চাওক হোৱাইট কালাৰত এটা ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব গোটেই গাতে এনেকৈ বুটা থাকিব এইটো আপোনালোকে ল'ব পাৰিব 4500 4500 এখন আহিব চাদৰখন ছটা থাকিব এযোৰ চাইড পাৰি কালি আৰু পৰহি স্ক্ৰীনশ্বট লোৱা নাই মোৰ আচ্ছা আচ্ছা হয় এইকেইদিন আমাৰ যিহেতু নেট বহুত প্ৰব্লেম হৈ আছিলে আজিহে আমি নেটটো পাইছোঁ সেই গতিকে এইকেইদিন চাব পৰা নাই আজি সকলোৱে চাব ছটা আছে চাইড পাৰি এখন থাকিব চাদৰখন তাৰপিছতে এখন থাকিব মেখেলাখন চাওক এখন থাকিব মেখেলাখন আহল বহল দীঘল 4500 4500 এইটো আহিব আপোনাৰ ব্লাউজৰ পিচটো ঠিক আছে মোৰ ছিষ্টাৰ বিয়া দৰাৰ সাজ আৰু নিজৰ বাবে এযোৰ হেভি পাটৰ কাপোৰ লৈছিলোঁ আপোনাৰ কাপোৰৰ কোৱালিটি ভাল পাইছোঁ ধন্যবাদ কাজল প্ৰিয়া বহুত বহুত ধন্যবাদ সকলোকে ধন্যবাদ জনাইছোঁ ঠিক আছে ৰাখি দিছোঁ মোৰ আকৌ প্ৰব্লেমটো কি হয় জানে এই যে আপোনালোক আহে মৰমতে কিন্তু মই ফটো এখন উঠি যে ফেচবুকত আপলোড কৰিম সেইটো আচলতে মোৰ নহয়গৈ
সেইকাৰণে আসলে মোৰ তালে কোন কোন আহে বহুতে আসলে নাজানে, কিন্তু এবাৰ পা কৰিব লাগিব। যোনে মোৰ সিনাকি মোৰ মৰমৰ যোনে আহে সকলোৰে লগত ফটো এখন উঠি পেজত দি দি থব লাগিব। মৌসুমী বৰা বা টচৰ গামোচাৰ মিক্স পাটৰ চেলেং দেখুৱাব কালি মেছেজ কৰিছিলে, টচৰ গামোচা ওলাব দিছে। এইটো এটা যোৰা আছে ভাল লাগিলে, এইটো যোৰাও ল'ব পাৰিব, ধুনীয়াকৈ স্ক্ৰীণ শ্বট ল'ব। এখন আছে চাদৰখন, তাৰপিছত ছটা থাকিব চাইড পাৰি, এই ছটা থাকিব চাইড পাৰি, এখন থাকিব মেখেলাখন, এখন থাকিব মেখেলাখন। 5,000 টকা, 5,000 টকা আচলটো ইয়াত কেঁচা মুগা বোৱা, মাত্ৰ 5,000 টকা। ঠিক আছে, ৰাখিলোঁ এইটো যোৰা। এতিয়া নুনিৰ যোৰা দেখুৱাই দিছোঁ, পিয়ৰ নুনিৰ এটা ধুনীয়া যোৰা দেখুৱাই দিছোঁ, পিয়ৰ নুনিৰ ধুনীয়া যোৰা এটা দেখুৱাই দিছোঁ, পিয়ৰ নুনিৰ ধুনীয়া যোৰা এটা দেখুৱাই দিছোঁ। ছিংগল পাটৰ চাদৰ অলপ আছে, কি কি আছে বা টাইম লাইন আৰু গ্ৰুপত শ্বেয়াৰ কৰিছে, ধন্যবাদ। চাওক পিয়ৰ নুনিৰ যোৰা আচলৰ ডিজাইন থাকিব এনেকৈ, তাৰপিছত গোটেই গাতে আপুনি এনেকৈ ৰঙা এটা কপাৰ গুণাৰ এটা বুটা পাব। এইখন আহিব আপোনাৰ চাদৰখন, তাৰপিছতে দামটো মই চেক কৰি দিছোঁ কিমানত আপোনালোকে আজি পাব। ফ'ৰ থাউজেণ্ড ফাইভ হাণ্ড্ৰেডত এইটো নুনি পিয়ৰ নুনি চিল্ক মাৰ্ক থকা যোৰা ল'ব পাৰিব, কপাৰ গুণাৰ কাম কৰা, কপাৰ গুণাৰ কাম কৰা, 4,500। ছটা থাকিব এইযোৰৰ চাইড পাৰি, চাইড পাৰিকেইটা মই উল্টাকৈ দেখুৱাই আছোঁ। চিল্ক মাৰ্ক থকা পিয়ৰ নুনিৰ যোৰা 4,500, 4,500 টকা। এতিয়া দেখুৱাইছোঁ পিয়ৰ নুনিৰ চাদৰ আৰু নুনি টচৰ মেখেলা, পিয়ৰ নুনিৰ চাদৰ আৰু নুনি টচৰ মেখেলা। এখন আছে চাদৰখন 4,500, চিল্ক মাৰ্ক থকা 4,500, এখন আহিব আপোনাৰ চাদৰখন। ছটা থাকিব ইয়াৰ চাইড পাৰি, এই ছটা থাকিব চাইড পাৰি, তাৰপিছত এখন থাকিব আপোনাৰ মেখেলাখন, মেখেলাখন নুনিত টচ বোৱা হৈছে আৰু চাদৰখন নুনি বাই নুনি। চাওক আৰু এইটো হৈছে ব্লাউজৰ পিচটো, এইটো হৈছে ব্লাউজৰ পিচটো, ধুনীয়াকৈ এনেকৈ দেখুৱাই থাকোঁতে ফটোখন লৈ ৰাখিব। 4,500 বহুত বেছি ষ্টেণ্ডাৰ্ড হয়, দুৰ্গা পূজাত আপোনালোকে দিনৰ ভাগত অঞ্জলি ল'বলৈ পিন্ধি যাবলৈ বহুত বেছি ধুনীয়া হ'ব। ঠিক আছে, ৰাখি দিছোঁ এইটো। এইটো চাওক, এইটোতো আৰু ধুনীয়া, এইটো আৰু বেছি ধুনীয়া, এনেকৈ ৰেড বুটা আছে, এইটো যোৰা যে পূজাত দিনৰ ভাগত পিন্ধিবলৈ বহুত ধুনীয়া হ'ব। এইখন আছে চাদৰখন 4,500, পিয়ৰ নুনিৰ চাদৰ, আচলত টচ বোৱা, চাওক আচলত টচ বোৱা, ছটা চাইড পাৰি থাকিব টচ বোৱা, তাৰপিছত এখন থাকিব মেখেলাখন, এখন থাকিব মেখেলাখন, মেখেলাখন থাকিব টচ নুনিৰ, তাৰপিছত ব্লাউজৰ পিচ থাকিব এইটো। ভাল লাগিলে এইটো যোৰাও স্ক্ৰীণ শ্বট এটা লৈ ৰাখিব, 4,500, চিল্ক মাৰ্ক থাকিব, ৰাখি দিছোঁ। কি লিখিছে, ইমান কমেণ্ট কৰি আছোঁ ৰিপ্লাই কৰা নাই, জিনামণি হাজৰিকাই যে কৰি দিলোঁ, কিন্তু কি হয় প্ৰতিগৰাকী যদি মই এনেকৈ চাই চাই ৰিপ্লাই কৰি থাকোঁ কাপোৰ কেতিয়া দেখুৱাম, কেতিয়াবা কাপোৰলৈ মন কৰোঁতে এনেকৈ কমেণ্টবোৰ পাৰ হৈ গুচি যায়। চাওক পিয়ৰ টচৰ গামোচা বিচাৰিছিলে, গামোচা মই দেখুৱাই দিছোঁ, পিয়ৰ টচৰ গামোচা 2,000, দৰাবৰণৰ পিয়ৰ টচৰ গামোচা 2,000, এই তাৰ পৰা আছে মিক্স পাটৰ, এখন এখন আছে চাওক, দৰাবৰণৰ পিয়ৰ টচৰ গামোচা 2,000, 2,000 টকা, দৰাবৰণৰ গামোচা 2,000। কাৰ্বি যোৰা দেখুৱাব, কাৰ্বি যোৰা দেখুৱাই দিম, কাৰ্বি যোৰা সেয়া, এয়া হৈছে মিক্স পাটৰ চেলেং, মিক্স পাটৰ চেলেং, মিক্স পাটৰ চেলেং 500, মিক্স পাটৰ চেলেং পাব 500কে। দীপ্তি দাসে লিখিছে ল'ৰাক পঢ়াই পঢ়াই আপোনাৰ লাইক চাইছে, একদম বেয়া কথা, একদম বেয়া কথা, আপুনি পঢ়াই লওক, ৰাতি ৰেকৰ্ডেডটো চাই দিব। আচলৰ ডিজাইনটো আছে এনেকৈ, চাওক দহি কৰাছে ইয়াৰ ওপৰখিনি। এখন আছে চাদৰখন মিক্স পাটৰ যোৰা, ৰেডি টু ৱেৰ, ৰেডি টু ৱেৰ পাৰ্পল কালাৰত মিক্স পাটৰ যোৰা 1,500, 1,500। ভাল লাগিলে স্ক্ৰীণ শ্বট ল'ব, হোৱাটছএপ কৰিবৰ কাৰণে মাত্ৰ 1,500 টকা, ল'ম বুলি ভাবিলে স্ক্ৰীণ শ্বট এটা লৈ ৰাখক হোৱাটছএপ কৰিবৰ কাৰণে। এখন আহিব আপোনাৰ মেখেলা, চাওক এখন থাকিব মেখেলাখন, এইটো আহিব আপোনাৰ ব্লাউজৰ পিচটো, এই মিক্স পাট দেখুৱাই আছোঁ, এইটো থাকিব ব্লাউজৰ পিচটো, যদি পচন্দৰ ভিতৰত পৰিছে দেখুৱাই থাকোঁতে ফটোখন ল'ব হোৱাটছএপ কৰিবৰ কাৰণে।
एटा देखा 1500 सब आसल डिजाइन तो थको एने के गुटे गाते एने के बुटा थको दही करा से सब दही करा मेखला सिलवा आज सैड पार सिलवा आज मात्र ब्लाउज तो सिल पिंधि पड़े मीनाक्षी परागे लिखिसे भेरी ब्यूटिफुल कलेक्शन धन्यवाद एन थको मेखला सब एन थको मेखला धुनिया के स्क्रीनशट लग व्हाट्सएप काकली राजवंशी आ गलो कैसे धन्यवाद सब यू से ब्लाउज पीस तो जो अपना भल लगा पसंद भर पड़े स्क्रीनशट लगे राखी दिल ये देखाई देखाई बोधय सब आसल डिजाइन थको एने के सिल्वर गुणा गोटे गात थको एने के सूतार बुटा गोटे गाते सूतार बुटा थको एन थोड़ा चादर पिंधिले बहुत बेसि धुनिया लगे कपड़जोरा एन थको मेखला सब एन थको मेखला बहुत बेसि धुनिया कपड़जोर क्वालिटी बहुत धुनिया है एन आपनर मेखला तारपते यू थको अपना ब्लाउज पीस तो भल लगिले स्क्रीनशट लग व्हाट्सएप 1500 टका मुगा कलर देख मुगा कलर देखा दिन 1500 टका एट सी ग्रीन आज गोटे गात एने के बुटा थका यू पा अपनी 1500 टका आसल डिजाइन थको एने के मात्र 1500 टका पुनर बार मैं कह दी पावर लूम बुआ मिक्स पाटर जोरा पावर लूम बुआ मिक्स पाटर जोरा ये अपना मेखला एन थको मेखला यू थको ब्लाउज पीस तो धुनिया बजनी चाहिए आ गलो कपड़ कपाल रंगा फुटर सहित बड़ मरम लगे तुमक धन्यवाद दीपि बहुत बहुत धन्यवाद यू से ब्लाउज पीस तो जो अपना पसंद भर पड़े स्क्रीनशट एट लग व्हाट्सएप यूस सब पिंक नाचा यू आज पिंक सब 1500 पाए इन बेसि धुनिया जैसे अपना हाथ पड़े तार पद एकदम फीडबेक तो धुनिया के दी एन से चादर तरपत एन थको मेखला मात्र 1500 मात्र 1500 एन थको मेखला यू थको अपना ब्लाउज पीस तो 1500 यू थको ब्लाउज पीस तो मात्र 1500 टका सकुए लबपरा दाम होने ना बार इन धुनिया कपड़ अपना इन कम पाई से सब राखिल तरपत देखाई से आसल डिजाइन थको एने के दही करा से सब दही करा से गोटे गाते एने के बुटा थको 1500 1500 टका मात्र एन थको चादर एन थको अपना मेखला सब एन थको मेखला यू थको ब्लाउज पीस तो मात्र 1500 टका लब नारे कपड़बूर देखिले क्या भल लगे तेनेमारो तेनेको ब्लाउज पीस तो जो अपना पसंद भर पर स्क्रीनशट लगा अपना नेदेखिले भल नागे सो पारे लाइव आ दे एकदम मोर लाइन ना बहुत बेहद लगे सब ये कपड़जोर इन बेसि धुनिया क्वालिटी मैं निजे पिंधिशो यू गति के गम पाई बहुत बेसि धुनिया यू क्वालिटी कपड़ मैं निजे पिंधिशो बहुत बेसि धुनिया आसल डिजाइन थको एने के गोलाफुल डिजाइन थको एने के गोटे गात आपुनी पा एने के बुटा एन आपनर चादर एन पा मेखला सब एन पा मेखला तरपत यार मैं ब्लाउज पीस तो देखाई दीसूँ बिस्टी दास कैसा मुगा देखा कैसा मुगा तो आज उलियन आनल कलो चेस्टा करो से ब्लाउज पीस तो जो अपना भल लगा पसंद भर पड़े स्क्रीनशट लो रखी डाइट मैं नेक्स्ट देखा चेस्टा कर मन तो भल लगि जाए कपड़बूर देखिले जीनामणि हजरीका है पिंक कलर सब आसल डिजाइन थको एने के गोटे गात डिजाइन तो सबस इन बेसि मरम लगा और क्वालिटी मैं बढ़ा क्या हम क्वालिटी कथा कह जैसे लब तक गम पा क्वालिटी कि बेसि धुनिया यहन आज मेखला गात लगा चादर पा यू पा ब्लाउज पीस तो धुनिया के स्क्रीनशट लब व्हाट्सएप करें रेडी टू वेयर 1500 सिलाई मिली थोड़ा आज मात्र 1500 टका इतना हाते बुआ देखा दीस हाते बुआ ब्लेक देखा सक ये कपड़जोर जैसे मैं देखी प्रथम मुख मोर मेल खाए रही गए इन बेसि धुनिया लगे सक ब्लेक ब्लू और सिल्वर
एकदम यूनिक है भल लगिल आपनलके लई थबो पारे 2500 हाते बुआ मिक्स पाटर जुरा रेडी टू वेयर आसे सर रेडी टू वेयर आसे 2500 कमफुलर मिक्स पाट जुरा देखाबोसन कन्ट्रास्ट अच्छा म चेष्टा करिम देखबो कारणे सब एखन होसे मेखेलाखन एखन होसे मेखेलाखन गाप लई थकाखन चादर तार पिसते आपुनी पाबो एरु ब्लाउजर पिसते म आपुना पुरा दुजो मिक्स पाट लैसु बहुत बेसी धुनिया जिनामणि बहुत धुनिया धन्यवाद बहुत बहुत धन्यवाद स्काई ब्लूजुर किमान कोले 1500 कोलो एतिया मय देखाइसु 2500 ए ब्लैक कलर जुर 2500 हाते बुआ मिक्स पाटर जुरा क्वालिटी जेतिया लके आपुनी नखबो तेतिया लके हकले प्योर पाट बुलिया भाबि थाकिबो एतु कलर सक मैं लम दे ब्लैक जो दीप्ति दास अपनी व्हाट्सएप करो सक कि बेसि मरम लगा कलर डिजाइन सकोबूर रेडी टू वेयर के आपनलके पाए आछे मात्र 2500 एखन आहिबो आपनार साडोखन एकदम क्लियर के देखी आसे नाय बारो येलो मिक्स पाट देखाइ दिम येलो मिक्स पाट कहा ओइया हैने यस यस एखन आछे मेखेलाखन रेडी टू वेयर आछे ভাল লাগিলে স্ক্রিনশট এটা লৈ ৰাখিব WhatsApp কৰিব কাৰণে তাৰ পিছতে এটো পাব আপুনি ব্লাউজৰ পিছটো এটো পাব ব্লাউজৰ পিছটো ঠিক আছে ৰাখিলো এটো দেখাইছো বেবি স্কাই কালৰত 1500 ৰেডি টু ৱেৰ 1500 ৰেডি টু ৱেৰ বেবি স্কাই কালৰত এটো আছে 1500 হাতে বোৱা মিক্স পাটৰ জোৰা ৰেডি টু ৱেৰ হৈ আছে মাত্ৰ 1500 টকা এখন আছে চাদৰখন এখন থাকিব আপোনাৰ মেখেলা যাও মাত্ৰ 1500 টকা তাৰ পিছত এটো থাকিব ব্লাউজৰ পিছটো মাত্ৰ 1500 হাতে বোৱা মিক্স পাটৰ জোৰা মাত্ৰ 1500 টকা ঠিক আছে কাপোৰ ললে আপোনাৰ পৰা লম নিশ্চয় যতে ভাল লাগে ততে লব মোৰ পৰা লব লাগিব বুলি কোনো কথা নাই दर दाम कोरी साबो जोते कमत पाए जोते क्वालिटी भाल पाए तते लबो सब किंतु मु केनेके सदाय लाइभत लग दि थाकिबो दे सब आसलर डिजाइन तो थाकिबो एनेके हिंकाप डिजाइन माजत थाकिबो तार पिसत एनेके हेभी थाकिबो बहुत बेसी धुनिया हो एजुराटु एतु आपनलके लबो पाइबो 3000 हेभी एटा मिक्स पाटो जुरा जितु रेडी टू वेयर आसे 3000 टका एखन आसे मेखेला खन सब मात्र 3000 टका कपड़ बुक नीत अफार चल जीगे पेमेंट आगते कपड़ बुक है ठीक है ये जोड़ा राखिल पिछर जोड़ा तो देखा दीस मलय बरा टस रिहा कि अच्छा टस रिहा आम तक 2000 येलो कलर मिक्स पाट जीगे कैसे कारण देखा दीस येलो कलर मिक्स पाट हाते बुआ जीगे कैसे कारण देखा दीस 1500 1500 टका येलो कलर मिक्स पाटर जोड़ा मात्र 1500 टका हाते बुआ है हाते बुआ है छा आसे साइड पारि कैश ऑन डेलीवरी हमने सीसे पुरबी दास कलिता कैश ऑन डेलीवरी निश्चय पा कि कैश ऑन डेलीवरी एतिया पाउते जो देरी हो जाए तार बाबे दुखी आमी नह कारण कैश ऑन डेलीवरी बहुत केटा फर्मेलिटीज आमी पूरा करिबो लागे गतिके पाउते पाउते देरी हो जाए एखन होइसे मेखेलाखन एतो होइसे ब्लाउजर पिसटो ভাল লাগিলে স্ক্রিনশট লব WhatsApp কৰিব কাৰণে অসমৰ ভিতৰত এডভান্স পেমেন্ট কৰিলে শিপিং চার্জ আপোনালোকে ফ্রি পাবো আৰু অসমৰ বাহিৰত যদি আপোনালোকে বুক কৰে তেতিয়া 250 ৰুপিছ কে দিব লাগিব শিপিং চার্জৰ জৰত ধন্যবাদ এতিয়া মই দেখুৱাই দিছো কার্বি জুৰা कार्बि जोड़ा 1100 टका एटु कियबा कार्बि जोड़ा बुली कय जानो ने जानो 1100 टका कार्बि जोड़ा बुली कय 1100 टका कियो कय मय के बिचारी बिचारी अर्थय ना पालो सब एखन होइसे साडरखन एखन होइसे साडरखन एखन होइसे मेखेलाखन इयाते देखुन कार्बि कोनो एकुए नाय नामो निसाम नाय कार्बि कटनर बुआ जोड़ा बुली कले खूब धुनिया लागिबो कटनर बुआ जोड़ा एखिनि आपनालके लबो परिबो 1100 टका एटु होइसे ब्लाउजर पिसटो एटो आसे ब्लाउजर पीस तो एखन आसे मेखेलाखन कलर तो आसे पेरट ग्रीन कलर 1100 टका ठीक आसे राखी दिसो केसापात आजि देखुवाबो नेकि संगीता शर्मा केसापात कटन आसे देखुवाम
লাভ লাইক দি আছোঁ। আচ্ছা ধন্যবাদ চুমি, বহুত বহুত ধন্যবাদ। পাটৰ চাদৰ দেখুৱাব বা কাইলৈ দেখুৱাই দিম দিয়া, আজি ৰেডি কৰি নথলোঁ যে। চব ব্লেকত আছে এইটো যোৰা, ব্লেকত খুব মৰম লাগিব এইটো যোৰা যেতিয়া পিন্ধিব। ছটা আছে চাইড পাৰি, এখন থাকিব আপোনাৰ চাদৰখন, চাওক এখন থাকিব চাদৰখন, তাৰপিছত ইয়াৰে এখন থাকিব মেখেলাখন। কটনৰ হাতে বোৱা হয়, ইয়াৰ কিন্তু ছেম ডিজাইনত আপোনালোকে মেচিনৰ পাব, মেচিনৰ পাব, এইবোৰ কিন্তু হাতে বোৱা। এনেকৈ উল্টা চাইড যেতিয়া আপোনালোকে কৰিব তেতিয়া গম পাব হাতে বোৱা আৰু মেচিনৰ পাৰ্থক্যটো। যদি এইবোৰ হাতে বোৱা হয় সেইবোৰ ইয়াতে সূতাটো ঘূৰোৱা থাকে, আৰু যিবোৰ মেচিনৰ হয় ইয়াতে কেঁচিদি কাটি দিয়া থাকে। ঠিক আছে, ধুনীয়াকৈ এইটো স্ক্ৰীনশ্বট লওক কৰিবৰ কাৰণে। এইটো আহিব আপোনাৰ ব্লাউজৰ পিচটো, এইটো যোৰাও 1100 টকা ল'ব পাৰিব। ছেম ডিজাইনত এইটো আছে, হয়নে? ছেম ডিজাইন নে এনেই চুৰিলোঁ? নহয়, ছেম ডিজাইন, ছেম মেটেৰিয়েল হ'ব। চা গ্ৰীণ কালাৰত এটা, ৰেড কালাৰত এটা, ব্লেক এটা, এনেকৈ বুটা থাকিব, হোৱাইটত থাকিব কাপোৰযোৰা, এইখন থাকিব চাদৰখন। বহুত বেছি মৰম লগা, এইটো আপোনালোকে ল'লে দিনৰ ভাগত পূজালে পিন্ধি যাব পাৰিব। চা ছটা থাকিব চাইড পাৰি, তাৰপিছত আছে এইখন, আছে মেখেলাখন। চা এইখন থাকিব আপোনাৰ মেখেলাখন, এখন মেখেলা, তাৰপিছত এইটো থাকিব ব্লাউজৰ পিচটো। পচন্দ হ'লে স্ক্ৰীনশ্বট এটা লৈ ৰাখক হোৱাটছআপ কৰিবৰ কাৰণে। ঠিক আছে, পিংক এটা উলিয়াবি, পিংক দেখুৱাই নাই, এইটো আছে য়েল্ল' কালাৰ, পদুম ফুল, পদুম ফুল, পদুম ফুল থাকিব, পিংক এটা, ব্লু এটা, তাৰপিছত এনেকৈ আচলৰ ডিজাইনটো থাকিব, ছটা থাকিব চাইড পাৰি। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, হোৱাটছআপ কৰিব। পদুম ফুল দেখিলে পদুম ফুল ফুলিব গানটো মনত পৰিছে, বুজিছেনে বাবা? পদুম ফুল ফুলিব। এইখন হৈছে মেখেলা, চাওক এইখন হৈছে মেখেলা, গাত লৈ থকা এখন চাদৰ, এইটো হৈছে ব্লাউজৰ পিচটো। যদি আপোনাৰ ভাল লগা বা পচন্দৰ ভিতৰত পৰিছে 1100 টকাত এইটো যোৰা ল'ব পাৰিব। মেটেৰিয়েল কটনত আছে, তাৰপিছত চব আহল বহল দীঘল, মাত্ৰ 1100 টকা। ঠিক আছে, ৰাখি দিছোঁ, তাৰ পিছৰ যোৰাটো দেখুৱাই দিছোঁ, পিংকত আছে। চাওক এইটো যোৰা আছে পিংকত, এইটো যোৰা আছে পিংকত, এইটো যোৰাও ল'ব পাৰিব 1100 টকাত। মেটেৰিয়েল আপোনালোকে ছেম পাব, কালাৰ অকণমান বেলেগ বেলেগ পাব, ডিজাইনটো অকণমান বেলেগ বেলেগ পাব। এইখন আছে চাদৰখন, ইয়াৰে মেখেলাখন থাকিব এইখন। চাওক মীনাক্ষী পৰাগ ধন্যবাদ, পৰিস্মিতা ধুনীয়া ধন্যবাদ, দীপ্তি দাসে ভাল লাগিছে বুলি কৈছে ধন্যবাদ। এইখন হৈছে মেখেলা, তাৰপিছত এইটো আহিব আপোনাৰ ব্লাউজৰ পিচটো, ব্লাউজৰ ডিজাইনটো চাওক পিচ। এইটো কটন কেঁচা পাট। হা, এতিয়া মই দেখুৱাইছোঁ এটা ছুপাৰ মাইশ্চৰাইজ পাট কটনৰ যোৰা, ছুপাৰ মাইশ্চৰাইজ পাট কটন, ৰেডি টু ৱেৰ আছে, 2500। চিলভাৰ আৰু কপাৰ গুণাৰ কাম কৰা, চিলভাৰৰ মাজত কপাৰ মিনা, কপাৰৰ মাজত আছে চিলভাৰ মিনা, আৰু গোটেই গাত থাকিব এনেকৈ দুটা কপাৰ দুটা চিলভাৰ বুটা, সম্পূৰ্ণ হাতে বোৱা যোৰা হয় এইবোৰ, ছুপাৰ মাইশ্চৰাইজ পাট কটন। তাৰপিছত এইখন আছে মেখেলাখন, চাওক এইখন হৈছে মেখেলাখন, বহুত বেছি ষ্টেণ্ডাৰ্ড হয় এনেকুৱা যোৰাবোৰ, আপোনালোকে যিকোনো অকেজনত আৰামছে পিন্ধি যাব পাৰে। চাওক এইটো হৈছে ব্লাউজৰ পিচটো, 2500, 2500, এইটো দেখুৱালোঁ মই ব্লু কালাৰত, 2500ত। তাৰপিছৰটো দেখুৱাইছোঁ লেভেণ্ডাৰ কালাৰ, মই ইমান মৰম লগা এইটো। আপোনাৰ পৰা লোৱা মিক্স পাট কাপোৰ পিন্ধি বিয়াত গৈছোঁ, মানুহে বিলিভ কৰিব টান পাইছে মিক্স পাট বুলি, ইমান মজা কোৱালিটি, মই ছেটিছফাইড। শিখা শইকীয়া, বহুত বহুত ধন্যবাদ শিখা। চাওক আচলৰ ডিজাইন আছে এনেকৈ, চিলভাৰ মাজত কপাৰ মিনা, কপাৰ মাজত চিলভাৰ মিনা, বহুত বহুত ধুনীয়া হয় এইযোৰ কাপোৰ, পচন্দ হ'লে আপোনালোকে ল'ব পাৰে। ছুপাৰ মাইশ্চৰাইজ পাট কটন, বহুত বেছি ষ্টেণ্ডাৰ্ড হয়, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, আৰু ধুনীয়াকৈ ধুব পাৰিব। কিন্তু আগতো কৈছোঁ এতিয়াও কৈছোঁ, আপোনালোকে এগাল কাপোৰৰ লগত একেলগে চাৰ্ফত দি পেলাই ৰাতিয়ে থৈ দি ৰাতিপুৱা থুকুচি মুকুচি মোৰ নিচিনাকৈ যদি ধুই দিয়ে খেলা খতম, পইচা হৈ যাওক। ইটো কাপোৰৰ ৰং সিটো কাপোৰত লাগিছে, চাই এইটো বাই বাই পৰি আছে, থৈ দিলে নেকি হ'ব। চাওক এইখন হৈছে মেখেলাখন, চাওক এইখন হৈছে মেখেলা, গাত লৈ থকাখন চাদৰ, তাৰপিছতে আহিব এইটো ব্লাউজৰ পিচটো। ভাল লাগিলে স্ক্ৰীনশ্বট এটা লৈ ৰাখক হোৱাটছআপ কৰিব পাৰে। এইটো এটা কালাৰ আছে ব্লেকযোৰ, ভাল লাগিছে
আচ্ছা লব ধুনিয়া হয় বহুত চা এইটো এটা কালার আছে পিঙ্কত পিঙ্ক গুণা বহুত মরম লগা চা এখন আছে চাদরখন এখন আছে মেখেলাখন চক এখন থাকিব মেখেলা এইটো থাকিব ব্লাউজৰ পিস্তো এজোড়াটো আপোনালোকে লব পাৰিব 2500 বার্গেনিং নকৰিব প্ৰতিটো জোড়ার প্ৰাইচবোৰ ফিক্স হয় সব লৈ থব মন যায় হয়নে দীপ্তি দাস তেনেকে যদি আমি মাইকী মানুহবোৰ হওঁ আৰু সব যদি লৈ থম ভাবোঁ ঘৰ দব্বা এখন তল যাব বুলি কয় যে সব আচলৰ ডিজাইনটো থাকিব এনেকে খুব মৰম লগা এইটো জোৰা অৰেঞ্জ কালাৰত আছে কটন চৰি সুপাৰ মাষ্টাৰাইজ পাট কটনৰ জোৰা চাওক এখন আছে চাদৰখন তাৰপিছত এখন থাকিব মেখেলাখন একদম মৰম লগা অৰেঞ্জ কালাৰটো যে ফাৰ্ষ্ট দেখুৱা য়েল্ল' কালাৰ পিয়ৰ পাজো দেখুৱাওকচোন ফাৰ্ষ্ট দেখুৱা য়েল্ল' কালাৰ কি আছিলে বা মনতে নাথাকিল নহয় এখন আছে মেখেলাখন এখন আছে মেখেলা তাৰপিছত এইটো হৈছে ব্লাউজৰ পিচটো দেখুৱাই দিম আছে মোৰ যিমান কাপোৰ ল'লেও মন নবৰ হয় হয় অকল আপোনাৰে নহয় আমাৰ মাইকী মানুহৰ এইটো একদম মানে দিয়ে দিছে ঈশ্বৰে এইটো মাইকী মানুহৰ এইটো গুণ আমাক ঈশ্বৰে দিয়ে দিছে যিমান নিজৰ কাপোৰ থাকিলেও সদায় লোকৰ কাপোৰযোৰে ভাল লাগে যিমান আলমাৰিত কাপোৰ ভৰ্তি হৈ থাকিলেও পিন্ধিবলৈ ক'ৰবালৈ যাবৰ সময়ত পিন্ধিবলৈ কাপোৰ নাই এইটো সবৰে হয় এইটো আছে ব্লু কালাৰ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব হোৱাটছএপ কৰিব মোৰ আৰু এটা কথা হয় এযোৰ কাপোৰ প্ৰথম পিন্ধো নহয় সেই কাপোৰযোৰ সদায় খুলি থ'বই লাগে আকৌ বেলেগ এযোৰ চকু যায় আপোনালোকৰ হয়নে নহয় বাৰু তেনেকুৱা মোৰ কিন্তু প্ৰায়ে হয় এযোৰ পিন্ধি ওলোৱাৰ পিছত সেইযোৰ ভাল নেদেখোঁ সেইযোৰ খুলি আকৌ বেলেগ এযোৰ পিন্ধোঁ আকৌ সেইযোৰে মন নকৰিলে আকৌ বেলেগ এযোৰ পিন্ধোঁ মোৰ তেনেকুৱা প্ৰায়ে হয় আপোনালোকৰ হয়নে নহয় বাৰু ৰাখি দিছোঁ এইটো যোৰা 2500 ছুপাৰ মাষ্টাৰাইজ পাট কটন এইটো এটা কালাৰ আছে চাওক এইটো এটা কালাৰ আছে ছুপাৰ মাষ্টাৰাইজ পাট কটন পাটকৰ পিছত উলিয়ালি নেকি য়েল্ল' কালাৰ চাম বুলি কৈছিলে এখন আছে মেখেলাখন চাওক এখন আছে মেখেলা গাত লৈ থকাখন চাদৰ পাব এইটো পাব ব্লাউজৰ পিচটো টচ দেখাব আজি টচ উলিয়াই অনা নাই নেক্সট দেখাই দিম চাওক এইটো আহিব ব্লাউজৰ পিচটো পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব হোৱাটছআপ কৰিবৰ কাৰণে মোৰ দেৰি হ'ল পুষ্পাঞ্জলি পল্লৱী হয় আপোনাৰ অকণমান দেৰি হ'ল মোৰে সময়টো খেলি মেলি হৈছে নেকি 6:30 বজাত দুপৰীয়া ভাগত আহিলে সকলো ব্যস্ত থাকে আকৌ সন্ধিয়া আহিলেও দেখোন কাকো লগ নাপাওঁ এনেকুৱা আছে এযোৰৰ কথা কৈছিলে ন আপুনি মই যোৱা আকৌ এবাৰ দেখুৱাই দিছোঁ চব আচলটো থাকিব এনেকৈ তাৰপিছতে থাকিব এনেকৈ ডিজাইন ইয়াতে দুটা ডিজাইন আছে চাওক এটা কলকা ডিজাইন এটা খিংখাপ ডিজাইন আৰু আচলৰ ডিজাইনটো বহুত ধুনীয়া গোটেই গাতে থাকিব এনেকৈ চিলভাৰ গুণাৰ কাম কৰা এখন থাকিব মেখেলাখন এখন থাকিব মেখেলা তাৰপিছত ইয়াৰে এইটো থাকিব ব্লাউজৰ পিচটো 9500 লৈও হেঁপাহ নপলায় হয় হয় বৰ মৰম লাগিছে কাপোৰবোৰ চুমি কৰাই লিখিছে চাইও হেঁপাহ নপলাই লৈও হেঁপাহ নপলে পৰিস্মিতা হয় এইটো এটা দেখুৱাইছোঁ কটন কেঁচাপাতৰ যোৰা কটন কেঁচাপাতৰ যোৰা এই যোৰাটোত কি থাকে কটনৰ লগত কেঁচাপাত ব্লেণ্ড কৰা থাকে কটনৰ লগত কেঁচাপাত ব্লেণ্ড কৰা থাকে যিটো আমাৰ শালত যিটো বোৱা থাকে এইটো দীঘত কটন থাকে বাণীত কেঁচাপাত বৈ দিয়া থাকে এইটো আছে কটনৰ লগত কেঁচাপাত ব্লেণ্ড কৰা ইমান ধুনীয়া এইটোৰ কোৱালিটি 3000 ল'ব পাৰিব ৰেডি টু ৱেৰ হৈ আছে চিলাই মেলি থোৱা আছে 3000 টকা ল'ব পাৰিব এখন আছে চাদৰখন এখন আছে ইয়াৰে মেখেলা চিলাই মেলি থোৱা আছে 3000 ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট এটা ল'ব হোৱাটছআপ কৰিব পুষ্পাঞ্জলিয়ে কৈছে মোৰ লগৰ এগৰাকীয়ে বহুত লৈছে আপোনাৰ পৰা কাপোৰ ময়ো ল'মকৈ আছোঁ নিশ্চয় সময় সুবিধা মিলাই ল'ব এইটো হৈছে ব্লাউজৰ পিচটো ঠিক আছে এযোৰ নহয় কোনযোৰ বা এতিয়া গম নাপালোঁ নহয় মই কোনযোৰ ঠিক আছে ৰাখি দিছোঁ এতিয়া মই দেখুৱাইছোঁ কটন কেঁচাপাতৰ যোৰা যিটো ইয়াৰে দীঘৰ সূতা কটন থাকে বাণীৰ সূতা কেঁচাপাত থাকে চব পেৰত পেৰত গ্ৰীণ নে মেহেন্দি গ্ৰীণ এইটো মেহেন্দি গ্ৰীণ কালাৰ
ইয়াতে রানী পিঙ্কত বুটা করা আছে, চাও রানী পিঙ্কত বুটা করা আছে। ফার্স্ট চাইছো আপনার ভিডিও, আপনার কালেকশন সচাই বহুত ভাল আর এফোর্ডেবল। আচ্ছা অরুণা মহন্ত ধন্যবাদ, আগলেও আমার লাইভ ভিডিও চাব বলে আশা করছো। তার কারণে আপনি করব লাগিব কি, আমার পেজখন লাইক ফলো করব লাগিব, তার লগতে যেটো আমার বেল আইকন আহিছে অপশন সেটা ক্লিক করে রাখব লাগিব। এখন আহিব মেখেলাখন কটন কেঁচা পাটৰ যোৰা 2500 রেডি টু ওয়ার, 2500 রেডি টু ওয়ার। ইয়ার দীঘল সূতা আছে কটন, বানীটো আছে পিওর কেঁচা পাট। এটো আহিব ব্লাউজৰ পিসটো, পাড়িটো এক্সট্রা হয়েছে, ঠিক আছে এটা রাখি দিছো। ইয়ার পিছর যেজো দেখুন বহুত বেশি ধুনিয়া, বহুত বেশি ধুনিয়া, চকছেন লাইট ইয়েলো কালার, এস কালার একটা বুটা, পিঙ্ক কালার একটা বুটা, গাটো আছে এস কালার একটা পিঙ্ক একটা বুটা, দহিখিনিও তেনেকে চকছেন তিনটা এস কালার, তিনটা না চারিটা, তো চারিটা এস কালার চারিটা পিঙ্ক বুটা দিয়া আছে, হ্যাঁ দহি বুটা দিয়া আছে। সব ভাল লাগিলে এটা জোড়া স্ক্রিনশট লব, হোয়াটসঅ্যাপ করব। এটা বেঙ্গলি দহি বুটা করা লাগে বলে মো তেনেকা হয়ে গেছে দহি বুটা। সব এখন আছে মেখেলাখন, এখন আছে মেখেলাখন, ভাল লাগিলে স্ক্রিনশট লব, হোয়াটসঅ্যাপ করব। মূর নেটওয়ার্ক প্রবলেমের বাবে আধা কাপড় চাবই নাপালো বা, আচ্ছা মূর আগে আজি নেটওয়ার্ক ফাই ফাই, সেখানে মূর মনটা আজি একটা ফাই ফাই হয়ে গেছে, কালি বহুত বেয়া লাগিছিল নেটওয়ার্ক প্রবলেমের কারণে। পাটৰ কাপড় এজোর লৈছো ভাল লাগিছে, পাৰিলে আৰু লম নিশ্চয়কে লৈ থাকিব মাজে মাজে। এটো হৈছে ব্লাউজৰ পিস 2500, ঠিক আছে 2500। সি গ্রীনত এটা দেখাইছে, সব সি গ্রীন, সি গ্রীনত আছে মেরুন আৰু ব্ল্যাক বুটা, আসলটো থাকিব এনেকে সব, তাৰপিছত গাত থাকিব এটা মেরুন এটা ব্ল্যাক বুটা। কটন কেঁচা পাটৰ যোৰা, কটন কেঁচা পাটৰ যোৰা, এখন আছে চাদৰখন আৰু ইয়াৰে দহিখিনি চাওক, দহিখিনিও ব্ল্যাক আৰু মেৰুনত কৰা আছে। এখন আছে চাদৰখন, এখন আছে মেখেলাখন, সি গ্ৰীনত 2500 কটন কেঁচা পাটৰ যোৰা। তাৰপিছত এইটো থাকিব আপোনাৰ ব্লাউজৰ পিচটো, এইটো থাকিব ব্লাউজৰ পিচটো। যদি ভাল লগা বা পচন্দৰ ভিতৰত পৰে তেতিয়াহে স্ক্ৰীনশ্বট ল'ব, হোৱাটছআপ কৰিব, আৰু যেতিয়া আমাৰ ফালৰ পৰা উত্তৰটো দিয়া হ'ব তেতিয়া ল'ম নল'ম জনাই দিব, ল'লেও ল'ম বুলি জনাই দিব, নল'লেও ল'ব নোৱাৰিম বুলি জনাই দিব, কাৰণ উত্তৰলৈ আমি যে বাট চাই থাকোঁ। আপোনালোকৰ দোকানখন কোনখিনি ঠাইত আছে, আমাৰ দোকানখন আছে হোজাই নিউ মাৰ্কেটত, এইটো এটা চাওক অলপ বটল গ্ৰীণ টাইপৰ কালাৰটো, ইয়াতে আছে অৰেঞ্জ বুটা, আচলৰ ডিজাইনটো আছে এনেকৈ গোটেই গাতে আপোনালোকে এনেকৈ বুটা পাব, কটন কেঁচা পাটৰ যোৰা, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, যিহেতু অৰেঞ্জ কালাৰ বুটা দিয়া আছে গতিকে দহিখিনিও অৰেঞ্জত কৰা আছে। তাৰপিছত এখন আহিব আপোনাৰ মেখেলা, এখন আহিব মেখেলা, যদি পচন্দৰ ভিতৰত পৰে স্ক্ৰীনশ্বট লৈ ৰাখক হোৱাটছআপ কৰিবৰ কাৰণে, আৰু দীঘল বহলৰ কথা চিন্তা নকৰিব, একদম ভকতাৱন মহিলাৰ কাৰণে আৰামছে প্ৰেমছে হৈ যাব। এইটো হৈছে ব্লাউজৰ পিচটো, ঠিক আছে রাখি দিছো। কি লিখিছে, আপনার কালেকশন বহুত ভাল ধন্যবাদ, আপনার দোকানখন কোন জায়গা, আমার দোকানখন আছে হোজাই নিউ মার্কেট, নোয়াইলো এমবি খতম হয়ে গেছে। আচ্ছা আচ্ছা এটা এটা হাতে বোয়া মিক্স পাটৰ যোৰা দেখাই দিছে, সব হাতে বোয়া মিক্স পাটৰ যোৰা, এইটো আছে রয়েল ব্লু কালার, গুণা আছে এইটো রয়েল ব্লু কালার, সিলভার মিনা, এইটো আছে সিলভার, তাতে রয়েল ব্লু মিনা, গোটেই গাতে এনেকে আপনি বুটা পাব, ভাল লাগিলে স্ক্রিনশট লব, হোয়াটসঅ্যাপ করবো কারণে। এখন পাব চাদরখন, সব এখন পাব আপনি মেখেলাখন, এখন পাব মেখেলাখন, এটা আপনার অল্প মিক্স পাট আনি দিছো, এটা হব ব্লাউজৰ পিচটো। যদি আপনার ভাল লাগা সেটো নহয় ব্ল্যাকটো আন, ভাল লগা বা পছন্দর ভিতর পরে স্ক্রিনশট লব, সেইফালে আগত একটা পিঙ্ক কালার টাইপর আছে, না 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 ইয়াতে এইটো এইটো তার ইফালে পিঙ্ক পিঙ্ক পিঙ্ক, এটা ভাল লাগিলে স্ক্রিনশট লৈ রাখক, 2500 রেডি টু ওয়ার, সিলাই মেলি থাকা আছে 2500। তারপর আর মানে দেখাই দিছো পিঙ্কত এটা আছে বহুত ধুনিয়া রেডি টু ওয়ার, একদম পাটৰ কাপড়ৰ ডিজাইন, চাও পাটৰ কাপড়ৰ ডিজাইন হয়, পিঙ্ক কালাৰত আছে, আচলৰ ডিজাইন থাকিব এনেকৈ, চব এইখিনি আছে কপাৰ গুণা, মাজত ৰেড মিনা,
এনেকে দুই লাইন থাকিব, তাৰ পিছত গুটে গাতে এনেকে কপাৰ গুনা মাজতে রেড মিনা করা সৰু সৰুকে বুটা থাকিব। এখন থাকিব আপোনাৰ চাদৰখন ৰেডি টু ৱেৰ লব পাৰিব আপোনালোকে। চাওক এখন আছে মেখেলাখন, পুরা কোয়ালিটি পাটৰ কাপোৰৰ নিচিনা হয়। এখন আছে মেখেলাখন, কেমেৰাত বুজিব পাৰিছে নাই জানো। চাওক 2500 এইটো আছে আপোনাৰ ব্লাউজৰ পিচটো, 2500 ব্লেক কালাৰত এটা দেখুৱাই দিছোঁ। চাওক ব্লেক কালাৰত এটা দেখুৱাই দিছোঁ, বহুত বেছি ধুনীয়া। এনেকৈ চাওক গল্ডেন এখাৰী, চিলভাৰ এখাৰী, গল্ডেন এখাৰী, এনেকৈ বুটা আছে, মাজত মিনা থাকিব, গল্ডেনত থাকিব চিলভাৰ, চিলভাৰত থাকিব গল্ডেন। হাতে বোৱা মিক্স পাটৰ যোৰা ৰেডি টু ৱেৰ, এইটো পাব আপোনালোকে 2500, চিলভাৰ এটা গল্ডেন এটা গোটেই গাতে এনেকৈ বুটা পাব। এখন আছে চাদৰখন। হেল্ল' ডিয়াৰ, কি খবৰ? তোমালোকৰ ফোনপে' নাম্বাৰটো প্লিজ এক্টিভেট কৰি দিবা, মাহে অৰ্ডাৰ প্লেচ কৰিব আছে। আচ্ছা ৰূপালীম কাইছ, এখন আছে মেখেলাখন, এখন আছে মেখেলাখন। ফোনপে' নাম্বাৰটো আমাৰ কিবা ব্লক কৰি দিলে, ব্লক কৰি দিলে, ফোনপে' হোৱা নাই, গতিকে একাউণ্টটো এড কৰি পেলাই কৰিব লাগিব। ফোনপে'টো এক্টিভ হোৱা নাই ন, কৰি দিবা। এইটো হৈছে ব্লাউজৰ পিচটো, ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব, হোৱাটছআপ কৰিব পাৰে। 2500 হাতে বোৱা মিক্স পাটৰ যোৰা, বহুত সময় লাইভ কৰিলোঁ যিহেতু ইমান সময় কৰি থকা মানে খাৰা হৈ থকা মোৰ শক্তিয়ে নাই আচলতে, কিন্তু আপোনালোকক পালে এৰি যাব মনেই নাযায়। কেঁচা মুগা নতুন ডিজাইন যোৰা আহিছে নেকি? আহি আছে, গৈ আছে। মিক্স পাট অৰ্ডাৰ কৰিলে বৈ দিয়েনে? এযোৰ বৈ দিব নোৱাৰিম, আপুনি যদি মিনিমাম 10 যোৰ লয় এটা ডিজাইনত তেতিয়া বৈ দিব পাৰিম। গতিকে আজিলৈ আহোঁ, সকলো ভালে থাকিব, সুস্থ থাকিব। অহা কাইলৈ পুনৰবাৰ সকলোকে 6:30 বজাত লগ পোৱাৰ আশা আৰু প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। নমস্কাৰ, শুভ সন্ধ্যা, জয় আই অসম।